প্রথম কথা কবলে বিচাৰিছো মই সকলোকে নমস্কাৰ জনাইছো আৰু মই আপোনালোকৰে ফ্লোৰিনা গগৈ আৰু মই ইয়াত ডিব্ৰুগড়ত আহি পিনি বহুত ভাল লাগিছে আৰু মই আৰু আহিছো ইয়াত খালি বহুত ভাল লাগিলে ইয়াত আহি এতিয়া আমি ডান্স প্ৰেক্টিছ কৰিম মস্তি কৰিম ডান্স ৱৰ্কশ্বপলৈ মই যেতিয়া ছুপাৰ ডান্সৰ উইনাৰ বনিছিলোঁ মোৰ লাগিলে কি মই নিজে প্ৰাউড কৰিছোঁ অসমৰ নাম আগত বঢ়াইছোঁ মোৰ বহুত ভাল লাগিলে কি মই মানে প্ৰাউড কৰিব পাৰিছোঁ না কি মই অসমৰ ছোৱালী হয় য়েছ ইয়ে অ'কে মোক ছাৰে বহুত মৰম কৰে লাগিলে মানে যদি মই মানে হিন্দীত বুজি নাপাওঁ তো বহুত কোশিশ কৰে কি মানে বুজাবলৈ কি মানে কোনটো বিটত কোনটো আছে তো মোক অকণমান টাইম লাগিলে তাৰপিছত লাষ্টত মই বুজি চুচি এনেকৈ পাইছোঁগৈ আৰু তাত মই শিকিবলৈ মন আছিলে খালি মই বুজি চুজি নাপাইছিলোঁ এইটো আছিলে থাকি দিলে তো তাত মই বুজিতো নাপাওঁ সিহঁতি হিন্দীত মোক হেল্প কৰে কি কি কৈছোঁ তো হায়দৰাবাদো বহুত ভাল লাগিলে তাত গৈ পিনি এতিয়া ক্লাছ ফ'ৰ কাৰ্মেল স্কুল মোৰ মা টিচাৰ হোৱাটো মায়ে মোক পঢ়াই যেতিয়া সময় পাওঁ মানে ডান্স সময়ত তাৰপিছত ডান্স কৰি পিনি এতিয়া পঢ়োঁ আৰু পঢ়োঁ পঢ়োঁ এতিয়া মানে লাহেকৈ অসমীয়াও পঢ়িছোঁ মই অসমীয়াত অকণমান গৰ্বাই হৈছে খালি তেতিয়াও যেনে তেনে কৈছোঁ মই আৰু ইংলিছ পাইছোঁগৈ লাহে লাহে আগলৈ কি কৰিমগৈ মই ইমান ভবা নাই খালি আৰু আপোনালোক মোক মৰমৰ আশীৰ্বাদ দি থাকিব এতিয়া চাম আৰু মেহনত কৰি চাম কি হ'মগৈ য়েছ কি বাই নো আমি আমি আন্তান্তে নি পেলা নাই কই না তুমি রাসা সামি সামি আন্তান্তে না পেলে মিটি লেকা সকঙ্গুন্দা সামি না সামি చాలా ముద్దుగా అందంగా స్టైల్గా మీకు చెప్తున్నాం గా యాజ్ యూజువల్గా నువ్వు కాంపిటీషన్లో చేయట్లా నీ ఇంట్లో నువ్వు చేసుకుంటున్నావు আৰু এই নিউজ মাধ্যমৰ জৰিয়তে মই সমূহ ডিব্ৰুগড়বাসীৰ লগতে সমূহ অসমবাসীৰ ৰাইজক প্ৰণাম নমস্কাৰ জনাইছোঁ ফুৰণা গগৈ আপোনালোকৰে সকলোৰে জীয়ৰী যথেষ্টই ভাল পাইছোঁ ফুৰণা গগৈ প্ৰীতি হিচাপে গৌৰৱবোধ কৰোঁ আজি ডিব্ৰুগড় আহিছোঁ ইয়াত ৰেড আই ইনষ্টিটিউট তাত তাই গেষ্ট হিচাপে নিমন্ত্ৰণ পাইছে আৰু আহিছোঁ এইকাৰণে আহিছোঁ যে ইয়াতো আমাৰ অসমতো বহুত প্ৰতিভা আছে কণ কণ মাইনাহেঁত আছে সেই প্ৰতিভাবিলাক জাষ্ট আমি আউট অফ পুচ কৰিবলৈ মানে কেনেকৈ আৰু ভাল হওক আৰু প্ৰতিভা কেনেকৈ অসমৰ পৰা ওলাওক সেই সেই ভাৱখন লৈ আমি ডিব্ৰুগড়লৈ আহিছোঁ আশা কৰোঁ ইয়াৰ পৰাও ফ্লোৰিনাৰ নিচিনা যথেষ্ট প্ৰতিভা অসমৰ বাহিৰ যাব সেই কামনা কৰি ডিব্ৰুগড়লৈ আহিছোঁ হয় বৰ্তমান তাই ছুপাৰ ডেন্সৰ পিছত হায়দৰাবাদৰ ডান্স আইকনত গৈছিলে ডান্স আইকন তাই ফাইনেলিষ্ট হিচাপে আহিলে আৰু আলু অৰ্জুনৰ পিতৃয়ে তাইক তাইক অকশ্যন কৰিছিলে চ' মানে আমি ভাল পাইছিলোঁ যথেষ্ট আৰু এতিয়া তাই পঢ়াৰ লগতে ডান্স প্ৰেক্টিচ কৰি আছে আৰু আগলৈ ভাবিছোঁ যদি ইণ্টাৰনেশ্যনেল লেভেলত যদি নিব পাৰোঁ প্ৰেক্টিচ কৰাই প্ৰেক্টিচটো কৰি ইণ্টাৰনেশ্যনেল যেতিয়া আমেৰিকান গড টেলেণ্ট ৱৰ্ল্ড ডেন্স যদি মানে পাৰোঁ তাৰ কাৰণে চেষ্টা কৰিম যাতে অসমৰ নাম আৰু অকণমান ইণ্টাৰনেশ্যনেল লেভেলত যদি পাৰোঁ সেইটোৱে কিন্তু তাৰ কাৰণে আপোনালোকৰ মৰম আৰু আশীৰ্বাদ আমাক সদায় দৰকাৰ হ'ব যদি আশীৰ্বাদ দিয়ে যথেষ্ট দেখিছোঁ ফ্লোৰিনা আগবাঢ়ি যাব বুলি মই আশা কৰোঁ ভাবোঁ এই ক্ষেত্ৰত মই ফ্লোৰিনাৰ মাতৃক মই ক'ব লাগিব কাৰণ মই তাইৰ লগত ফ্ৰেণ্ডলি যথেষ্ট তাই মোক আৰু তই বা পাপা মূলত খেলে মই তাইক খেলাৰ ফ্ৰেণ্ডহে হয় আৰু পঢ়াৰ ক্ষেত্ৰত মা খুব ষ্ট্ৰিক্ট মাক শিক্ষয়িত্ৰী হিচাপে তাইক পঢ়া শুনাটো মাকে যথেষ্ট বেলেঞ্চ কৰে আৰু স্কুল তাই যোৰহাটৰ কাৰ্মেল স্কুলৰ ছাত্ৰী এইবাৰ ফ'ৰ্থ ষ্টেণ্ডাৰ্ড হয় আৰু স্কুলৰ পৰা আৰু মতলব মিছসকলেও যথেষ্ট ছাপৰ্টিভ কৰে পঢ়াৰ লগত তাই কেয়াৰ ৰাখে কি কৰিছে আৰু ইনফৰ্মেশ্যন এনি ইনফৰ্মেশ্যন আমি পাই থাকোঁ সেইদৰে
পঢ়াৰো তাই সমান্তৰালভাৱে পঢ়াটো লৈ গৈ আছে আৰু চাওঁ মানে ভৱিষ্যতৰ কাৰণে ভাবি কিন্তু পঢ়াৰ বেচিক এডুকেশ্যনটো যথেষ্টই দৰকাৰ বেচিক এডুকেশ্যনৰ লগতে ডান্সটো আমি ভাবোঁ যিমানটো যিমান মানে পাৰোঁ আমি চেষ্টা ৰাখিম